বানৰ পিছত এতিয়াও অব্যাহত আছে ৰাজ্যত হস্তি মানুহৰ সংখ্যা শেহতীয়াকৈ বাক্সাত বন্য হস্তিয়ে উপদ্ৰৱ চলাইছে আমি সেই দৃশ্য দৰ্শকক দেখুৱাইছো নিশা খাদ্যৰ সন্ধানত ভূটানৰ পাহাৰৰ পৰা ওলাই অহা দুটা হাতীয়ে বাগানপাৰাৰ বেজঘাট লণ্ডভণ্ড কৰিলে এগৰাকী মহিলাৰ বাসগৃহ খাদ্যশীল কৰিলে ধান চাউল কথমপি প্ৰাণৰক্ষা পৰিয়ালটোৰ মানা চকী ইকো টুৰিজিমৰ ছচাইটিৰ সদস্যৰ লগতে বন বিভাগৰ লোকে ঘটনাস্থলীত উপস্থিত হৈ পৰিস্থিতিৰ বুজ লয় গৈছে মানে যেতিয়া পাহাৰৰ এইফালৰ পৰাই মানে জংঘলৰ পৰাই আহি মানে ৰাতি 12টামান বজাত বোলে দুটা হাতী আহিছিল আহি কিনে পৰিয়ালৰ নামটো নাজানো ভালে বিষ্ণুমায় বুলি কৈ ৰায় এই তেওঁৰ ঘৰত আহি মানে এইবাৰ চবখিনি মানে লণ্ডভণ্ডকে দিছে আৰু ঘৰ ভাঙিছে ধান খাইছে আৰু কিবা বাচন পত্ৰ মানে যিবিলাক ফাৰ্নিচাৰ এইবিলাক বহুত অনিষ্ট কৰিছে তে আমি খবৰ পাই মানে ৰাতিপুৱাতে আহিলোঁ আমাৰ লগত আৰু ৰাইজো আছে মানে লগত মানে এইখিনি চোৱা চিন্তা কৰিলোঁ এতিয়া এইখিনিৰ কাৰণে এওঁলোকে মানে কিবা অলপ মানে অফিচৰ পৰা মানে হেৰি কৰিছে তে এইখিনি মানে যিখিনি ডকুমেণ্টছ বা কিবা কিবি